Hey guys, good morning. আপোনালোকক আৰু এটা নতুন ব্লগলে স্বাগতম জনাইছো। আৰু এফালে এটা দেখিছেনে বাৰু ৰাতিপুৱাই কাজিয়া লাগিছে মোৰ লগত, মাউচ বিচাৰি পোৱা নাই, মাউচ বিচাৰি পোৱা নাই। মোক কৈছে দুইটা সেইটো দয়াৰতে সোমাই আছে বুলি পিনে। আৰু এইফালে বিছনা দেখিছেনে, কালি পকা থলে সি আহি পিনে কঁকাল বিষাইছে বুলি। বিছনা পৰা নাই, এতিয়া ৰাতিপুৱা 10টা বাজিলে। তোমাৰ ফোন আহিছে নেকি? ন এইফালে অফিচৰ কাৰণে যোগাৰ কৰিছে, এতিয়াতো সব ৱৰ্ক ফ্ৰম হোম চলি আছে। কথা পাতিবৰ কাৰণে হেডফোনটো লগাই লৈছোঁ। এফালে উৎপলে মিটিঙত ব্যস্ত হৈ আছে আৰু এতিয়া এইমাত্ৰ গা চা ধুই আজৰি হ'লোঁ। আৰু 12:30 বাজিলে, কিন্তু এফালে কথা পাতি আছে, কিন্তু ভোকেই লগা নাই। আজি ব্ৰেকফাষ্টটো দেৰিকৈ কৰা হ'ল যে, এতিয়া ভাবিছোঁ অকণমান লাহেকৈ বনাম আৰু বোলো। ভাত চাত চাউল তাউলবোৰ মই অলৰেডি ধুইয়ে থৈছোঁ, জাষ্ট বহালে হৈ গ'ল। আৰু মই আপোনালোকক আজি বস্তু এটা দেখাম, মানে মই ৰাতিপুৱা দেখাইছিলোঁ, মই মেগী বনাইছিলোঁ যে মাটিৰ যিটো বাচনটোত, তো মই মাটিৰ বাচন লৈ আহি থৈছোঁ। ভাবিছিলোঁ চিকেন, হান্দি চিকেন বনাম বুলি পিনে, কিন্তু চিকেনটো বনাম, কোনোবা দিনা বনাম লাহেকৈ। তো আজি ফাৰ্ষ্টতে চব্জি বনাই চাওঁ বুলি ভাবিছোঁ। আৰু মই গোটেই মানে কালি গোটেই ৰাতিটো, ৰাতি এই হেৰিটো হান্দিটো পানী দি থৈ দিছিলোঁ, আৰু এতিয়া ৰাতিপুৱা ধুই মেলি গেছত অকণমান শুকুৱাই এতিয়া বোলো চব্জি বনামগৈ বুলি ভাবিছোঁ। চব্জি বনাই খাই চাওঁ বোলো কেনেকুৱা লাগেনো। সেইকেইটা দেখিছেনে, এটাতো বাৰু ৰাতিপুৱা বনালোঁ, খাই ভালেই লাগিলে দেই মেগীখিনি। এইটোত মেগী বনালোঁ আৰু এতিয়া ধুই মেলি ধুনীয়াকৈ শুকুৱাই মেলি থৈছোঁ। এইটোত একো বনোৱা নাই এতিয়ালৈকে, ভাবিছোঁ আজি এতিয়া চব্জি বনাম বুলি ভাবিছোঁ। এইটোত বনালোঁ কাৰণে ভিতৰখন এনেকুৱা হৈ আছে, এইটোত একো বনোৱা নাই কাৰণে চাফা হৈ আছে। আজি ভাবিছোঁ ফাৰ্ষ্টতে এতিয়া ইয়াত চব্জিকে বনাই চাওঁ। একচুৱেলি মই এইটো আনিছিলোঁ হেৰি কৰিবৰ কাৰণে, হান্দি চিকেন বনাবৰ কাৰণে, কিন্তু চিকেনটো বেলেগ এদিনা বনাম বুলি ভাবিছোঁ। আজি ফাৰ্ষ্টতে চব্জিকে বনাই চাওঁ বোলো এইটোত, আৰু খাই কেনেকুৱা লাগে জনাম বাৰু। কিন্তু এনেইতো মাটি বাচনত বনালে ভাল লাগে বুলি কৈছোঁ। এইটোত খালি ৰাতিপুৱা যে মেগী বনাই খাইছিলোঁ, যে মেগীখিনি মানে এটা স্মেল এটা আহে, মানে অলপ মাটি মানে যিটো গোন্ধ এটা আহে, সেইটো গোন্ধটো বহুত ভাল লাগে, খাই ভালেই লাগিলে মেগীখিনি। এতিয়া ইয়াত চব্জি বনাম। উৎপলৰ বোলে আকৌ এতিয়া মিটিং আছে 1:30 বজাৰ পৰা, তো তেতিয়াহ'লে মই পটাপট ভাতটো বনাই লওঁ। ভাতটো অলৰেডি মানে মই চাউল ধুই মেলি থৈ দিছোঁ, অকল পাতিলে হৈ গ'ল। আৰু চব্জিখিনি বনাওঁ, চব্জিখিনি মই দেখুৱাম বাৰু। চব্জিটো বাৰু নৰ্মেলে বনাম, কিন্তু মানে সেই হেৰিটোত বনাম যে, মাটিৰ সেইটো বাচনটোত বনাম যে, সেইটো দেখুৱাম। বনাবলৈ লৈছোঁ দেই, বেঙেনা ভাজিকে বনাওঁ আজি ফাৰ্ষ্টতে। মোৰ হান্দিত বনোৱা চব্জি ৰেডি হৈ গ'ল। ইমান ধুনীয়া চেণ্ট এটা আহিছে ন, যিটো মানে মাটিৰ গোন্ধ এটা আহিছে, ইমান ধুনীয়া ধুনীয়া গোন্ধাইছে। আৰু ইয়াৰ প্লাছ পইণ্টটো কি জানেনে, এইটোত মই যে আজি বনালোঁ, মোৰ গেছটো চব অকণমানো লেতেৰা হোৱা নাই। নৰ্মেলি এনেকুৱা কেৰাহীত বনালে মানে তেলটো ছিটিকি ছিটিকি পৰে, তো ইয়াত আজি মোৰ গেছ পুৰা চাফা, এইটো চাইডেও পুৰা চাফা হৈ আছে। মই কৈছোঁ বোলো এইটোত বনোৱাই লাভ দেই, একো মানে ক'তো তেল অকণো ছিটিকি পৰা নাই, অকল মানে যিটো ওপৰলৈ যিটো ভাপটো ওলায় সেইটোহে আৰু অকল। আৰু এতিয়া কথা হ'ল, এইটোতো এতিয়া বনালোঁ, এইটো ধুম কেনেকৈ, তো সেইটো মই আপোনালোকক দেখুৱাম। ভাত চাত খাই লওঁ, তাৰপিছত আপোনালোকক দেখুৱাম। এতিয়া খালোঁ, বলোঁ, বনালোঁ, এইটোতো দেখিছে এতিয়া এনেকুৱাকৈ লেতেৰা হৈ গ'ল। এতিয়া এইটো কেনেকৈ চাফা কৰিব লাগিব মই সেইটো দেখুৱাম। আৰু তাৰ কাৰণে এনেকুৱা দুটাৰ ভিতৰত এইটো এনেকুৱা যিটো স্ক্ৰচ বাইট থাকে সেইটো কেতিয়াও ইউজ কৰিব নালাগে। এই যিটো চফ্ট থাকে সেই চফ্টটো অলপ মানে যিটো চফ্ট চফ্ট টাইপৰ থাকে সেইটো ইউজ কৰিব লাগিব। আৰু এতিয়া ফাৰ্ষ্টতে মই এই হান্দিটোত অলপ পানী দি উতলাই ল'ম, মানে অকণমান পানী দি গৰম কৰি ল'ম, মানে চুব পৰাকৈ, আৰু একেবাৰে মানে হেৰি পূৰা বইল নকৰোঁ, পানী অলপ দি পিনে এনেকৈ হাতে চুব পৰাকৈ গৰম কৰি ল'ম। এতিয়া এইটো অন কৰিলোঁ নহয়, অলপ দেৰি এনেকৈ গৰম হ'বলৈ দিম পানীখিনি। ইয়াত এনেকুৱা বাচনবিলাকত চাৰ বা কোনো ডিটাৰজেন্ট একেবাৰে লগাব নালাগে। এতিয়া মই এইখিনি গৰম কৰি দিয়াৰ লগে লগে তেলটো নিজে নিজে আঁতৰি আহিব। আৰু এইটো দেখিছে ন, এইটো যিটো কোমল আছে, কোমল স্ক্ৰচ বা এইটো, এইটোৱে দি মই জাষ্ট অকল মোহাৰি পিনে ৰ'দত দি দিম। ৰ'দটো ইয়াত বাৰু এতিয়াতো ৰ'দটো নহ'ব, মই গেছতে শুকুৱাই দিম আকৌ। এতিয়া এই গৰম পানীখিনি এনেকৈ হাতে চুব পৰা নিচিনা হৈ আছে,
তো এতিয়া মই ভিতৰত লাগি থকা অকণমান বেছি গৰম হৈ গ'ল অকণমান ঠাণ্ডা পানী দি লৈছোঁ এইটো এদি মোহাৰি দিম মানে মাউজি দিম আৰু ঠিকছেনে চাফা হৈ গ'ল আধা আধি এতিয়া আৰু অলপ আছে এইখিনি মই আকৌ অলপ মাজি দিম ইয়াত আপোনালোকে খেৰো ব্যৱহাৰ কৰিব পাৰে খেৰ ফুটছাই আৰু টেঙা এইকেইটাও ব্যৱহাৰ কৰিব পাৰে কিন্তু সার্ফ বা ডিটারজেন্ট বা কাহিবাতি ধরা সাবুন সেইবিল ইউজ করব নালাগে এই মাটি বাসনবিল আর একদম যে স্কচ ব্রাইট টানো সেই ইউজ করব নালাগে এইটা দেখিছে না একদম পুরা সাফা হয়ে গেল আর এটা এই যদি রোদ আছে রোদত দি দিব লাগে মানে কিন্তু একেলগে কেবাটাও উপরা উপরকে থাকে রোদত নহয় সিঙ্গল সিঙ্গলকে দিব লাগিব মই ইয়াত রোদ পড়া নাই গতিকে মই গ্যাসত দি পিনে ইয়া পানিখিনি শুকুয়াই লম হে গাইজ গুড ইভিনিং এতিয়া মই ওলাই আহিছোঁ ইভিনিং ওয়াক করব কারণে আর মই অকলে ওলাই আহিছোঁ আমার ইয়াতো এতিয়া অলপমান গরম পড়িছে আর দেই লাহেকে মানে আজি অকমান এতিয়া গরমই লাগিছে হাওয়াটো অকমান গরম গরম নিচিনাই লাগিছে আর আমার ইয়াত আন্ধার হওয়াই নাই দেখিছেনে এতিয়া 7টা বাজিব হল লাহেকে দিনটো দীঘল হৈছেগে আর অলপ দেরিকে আন্ধার হবগে আর পুরাকে মই অকলে ওলাই আছো আজি উৎপল গৈছে ড্রাইভিং ক্লাস কৰিবলে ঠিক আছে মই ড্রাইভিং ক্লাস কৰিবলে যাওঁতে দৌড়ি দৌড়ি যাম তো এক্সট্রাকে আকৌ খোজকাঢ়িবলে নাযাও বোলে মই সেইকাৰণে বোলো মই অকলে ওলাই যাওঁ অকলে খোজকাঢ়ি আহোঁগে গৈ পিনে ইয়াত নহয় ইয়াত দিনটো ভিতৰতে সোমাই থকা হয় যে অকণমান পিছবেলা ওলাই নাহিলে মানে কিবা ভাল নালাগে মনটো নামপথ থাকোঁতে পিছবেলা সময়ত কিন্তু কিছু এনজয় কৰিলোঁ দেই পিছবেলা সময়ত প্রায় ওলাই আহোঁ আমার তাত নামরূপত শর্মা হোটেল এখন আছে আর গুপ্তা হোটেল এখন আছে সেই হোটেলখানাত বহি লৈ চাহ আর সিঙরা খোৱা মজাই বেলেগ তারপর আর আমার নামরূপর কোনোবা যদি নামরূপলে যায় তেতিয়াহলে আমার নামরূপত কানাই হোটেলর সিঙরা খাই যাব কানাই হোটেলর সিঙরা সবতকে বেস্ট আমি অবশ্যই এবার যাওয়াতে অকমান সরু সরু হয়েছেগে আর সিঙরাকিটা আগতে কি আসলে সিঙরাকিটা বহুত ডাঙর ডাঙর আসলে এটা লাহেকে অকমানি হয়েছেগে আর কিন্তু টেস্টটো একে আছে একদম মানে খাই চাব পারে টেস্টটো বহুত ভাল সিঙরার এয়া মই পার্ক আহি পালোহি আর আজি ভাবিছোঁ অলপ মানে কমকে খোজকাঢ়িম নর্মেলি মই এক ঘন্টা খোজকাঢ়ো আজি ভাবিছোঁ আধা ঘন্টা 45 মিনিটমানহে খোজকাঢ়ি নকওঁ বেছি দেরিলৈকে খোজ নকৰোঁ তো মই খোজকাঢ়িবলৈ স্টার্ট কৰোঁ আপোনালোকক আকৌ পিছত লগ পাই আছোঁ ৱৰ্কআউট ফিনিচ হৈ গ'ল এক ঘণ্টা ওচৰ আছে খোজকাঢ়িলোঁ দেই আধা ঘণ্টা খোজকাঢ়িম বুলি ভাবিছিলোঁ খোজকাঢ়ি থাকোঁতে গান লগাই লগাই খোজকাঢ়ি থাকোঁতে বোলো আৰু খোজকাঢ়িবলৈ মন গ'ল ভালেই লাগিলে মানে খোজকাঢ়ি পিনে তো এতিয়া ভাবিছোঁ চিকেন লৈ যাওঁ নেকি অকণমান সেইটো কাৰণে দোকানত চাওঁগৈ ফ্ৰেছ চিকেন আহিছে নেকি যদি ফ্ৰেছ চিকেন আহে তেতিয়াহে নিম তো মই ঘৰ আহি পালোঁ এতিয়া আৰু চিকেনো পালোঁ ফ্ৰেছ চিকেনে পালোঁ আমাৰ ইয়াত আকৌ ফ্ৰেছ চিকেন মানে লোকেল চিকেনটো বুলি নাভাবিব দেই আমাৰ ইয়াত মানে ফ্ৰেছ চিকেন মানে হৈছে যিটো বৰফত দি উঠোৱা ডাইৰেক্ট কাটি অনা সেইটোকে আমি ফ্ৰেছ চিকেন বুলি কৈছোঁ লোকেল চিকেনো পোৱা যায় কিন্তু ক'ত পোৱা যায় মই সেইটোহে নাজানো চাৰ্জাফালে মচুৰি বুলি পোৱা যায় নেকি আমাৰ এইখিনি পোৱা নাযায় লোকেল চিকেন গতিকে যিটো আছে এইটোৱে কাম চলাব লাগিব তো এতিয়া সেইটো কাৰণে বনাওঁগৈ মই চিকেন আৰু অলৰেডি 9টা বাজিলেই উৎপলো গ'ল ড্ৰাইভিং ক্লাছলৈ আহিবলৈ হ'ল বাৰু তাৰ এতিয়া তো সেইকাৰণে মই পটাপট চিকেনটো বনাই আৰু মই ভালপোৱা বস্তু আৰু এটা লৈ আহিছোঁ কি জানেনে বানানা চিপ্ছ মই ইমান যে ভাল পাওঁ নহয় এই বানানা চিপ্ছটো এতিয়া এইটো খুলি পিনে অলপ খাব লাগিব আৰু চিপ্ছটো অলৰেডি খুলিলোৱে ইমান টেষ্টি নহয় এইটো এতিয়া ফাৰ্ষ্টতে চিকেনখিনি মেৰিনেট কৰি লওঁ আৰু মেৰিনেট কৰিবৰ কাৰণে মই লৈ লৈছোঁ দৈ 1.5 চামুচ হ'ব হালধি 1 চামুচ দিলোঁ ৰঙা জলকীয়া 2 চামুচ দিম অকণমান সৰহকৈ দিম এইটো কালাৰৰ ৰঙা জলকীয়া হয় জ্বলাটো নহয় জিৰা গুড়ি দিম 1/2 চামুচ এইখিনি জিৰা আমাৰ ঘৰত পিচা হয় ঘৰত পিচা জিৰা দিলে গোন্ধটো ভাল ওলায় জিৰা 1/2 চামুচ ধনিয়া পাউডাৰ পূৰা 1 চামুচ দিম চিকেন মচলা দিম 1/2 চামুচ আদা ৰচুনৰ পেষ্ট দিম 2 চামুচ মিঠাতেল দিম মিঠাতেল 2 চামুচমান হ'ব আৰু এতিয়া এইখিনি মই নিমখ দিয়া নাই কিন্তু নিমখটো দিলে পানী ওলাব যে গতিকে নিমখ মই পিছত দিম এতিয়া এইখিনি ভাল ধৰণে মিক্স কৰি 1/2 ঘণ্টা মই ফ্ৰিজত থৈ দিম এইখিনি এতিয়া পূৰা মই এয়াৰ টাইট কৰি 1/2 ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিম এতিয়া মোৰ মাংসখিনি মেৰিনেট হয় মানে মই বাকীখিনি যোগাৰ কৰি লৈছোঁ আৰু ফাৰ্ষ্টতে মই কি কৰিম পিঁয়াজৰ বেৰিষ্টা বনাই ল'ম মানে পিঁয়াজখিনি ৰঙা কৰি ফ্ৰাই কৰি ল'ম এতিয়া আমাৰ পিঁয়াজখিনি ৰঙাকৈ ফ্ৰাই হৈ গ'ল
মানে ইমানটো এটো রঙা হৈছে ন নমাই দিলে আৰু অকমান দেৰি মানে হিজি থে নিজেন যে হিজি থাকিব যে তেতিয়া আৰু রঙা হৈ যাব তো এতিয়া এখিনি নমাই থৈ দিম আৰু ঠাণ্ডা হবলৈ দিম ঠাণ্ডা হোৱাৰ পিছত এখিনি মিক্সাৰ গ্রাইণ্ডাৰত পিছি লম এতিয়া মই পিয়াজ ফ্রাই কৰা এটো কুকাৰটোতে গৰম মছলা দি দিম লং ইলাচি ডালচেনি আৰু দুটামান কলা জালুক আছে ইয়াত মই আৰু এক্সট্ৰাকে তেল দিয়া নাই আৰু যিখিনি তেল আছিল মই সেইখিনিতে বনাম মাংসখিনি এইখিনি ফুটিলে এতিয়া ইয়াত মই পিঁয়াজ দি দিম এইখিনি পিঁয়াজো মই এতিয়া অকণমান ৰঙা কৰি ফ্ৰাই কৰি লম পিঁয়াজখিনি এতিয়া অকণমান দেৰি ফ্ৰাই হোৱাৰ পিছত ইয়াত মই আদা ৰসুনৰ অকণমান আধা চামুচ দি দিম এইখিনিও এতিয়া লগতে ফ্ৰাই কৰি লম পিঁয়াজখিনি আমাৰ ৰঙাকৈ ফ্ৰাই হৈ গ'ল ইয়াত এতিয়া মই এটা বিলাহী সৰু সৰুকৈ কাটি লৈছোঁ এই বিলাহীটো দি দিম মছলা যিহেতু মই মাংসখিনি মেৰিনেট কৰোঁতে দিছিলোঁ তো গতিকে মই মছলা আকৌ নিদিওঁ অকল ইয়াত হালধি আৰু ৰঙা জলকীয়া পাউডাৰহে অলপ দিম আৰু নিমখ দি দিম মই নিমখ খালি মাংসখিনি মেৰিনেট কৰোঁতে দিয়া নাছিলোঁ যে এতিয়া নিমখ একেবাৰে দি দিম আৰু সোৱাদ অনুসৰি অলপ আধা চামুচতকৈ অলপ কম হ'ব হালধি আৰু ৰঙা জলকীয়াও তেনেকৈ আধা চামুচতকৈ অলপ কমেই হ'ব এইখিনি এতিয়া মই একদম ভাল ধৰণে ফ্ৰাই কৰি ল'ম মছলাখিনিও এতিয়া ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল এতিয়া ইয়াত চিকেনখিনি দি দিম মেৰিনেট কৰি থৈ দিয়া আৰু এতিয়া গেছটো একদম হাই কৰি দিম হাই কৰি পিনে 15 মিনিটমান এনেকৈ ফ্ৰাই কৰি থাকিম এতিয়া গেছটো একদম মই হাই কৰি দিলোঁ মাংসখিনি মই এনেকৈ মানে হাই ফ্লেমতে 15 মিনিটমান এনেকৈ ফ্ৰাই কৰি আছিলোঁ আৰু এতিয়া ধুনীয়াকৈ মাংসখিনিও তেল এৰি দিছে এতিয়া এইখিনি সময়তে মই যিখিনি পিঁয়াজ পিচি ৰাখিছিলোঁ যে ফ্ৰাই কৰি পিনে এইখিনি দি দিম আৰু এইখিনি দি পিনে এতিয়া মই আৰু 10 মিনিটমান এনেকৈ ফ্ৰাই কৰি থাকিম আৰু তাৰপিছত লাহেকৈ চিম কৰি দিম চিম কৰি আৰু 10 মিনিটমান ৰাখিলে হৈ যাব আমাৰ মাংসখিনিও এতিয়া আধা দি মানে অলমষ্ট সিজিলে আৰু 90% ইমান ধুনীয়াকৈ তেল এৰিছে দিছে না এতিয়া ইয়াত মই পানী দি শ্ল' গেছটো শ্ল' কৰি দিম আৰু লগতে এতিয়া মই ধনিয়া যে কাটি থৈছিলোঁ তাৰ অলপমান ধনিয়া এতিয়া দি দিম আৰু আধা ধনিয়া লাষ্টত দিম আমাৰ মাংসখিনি অলমষ্ট ৰেডি হৈ গ'ল এতিয়া ইয়াত মই এনেকৈ ডাঙৰকৈ কাটি থোৱা কেপচিকাম আৰু বিলাহী দি দিম এইখিনি দিওঁ মই একেবাৰে এতিয়া আৰু 5 মিনিটমান ফ্ৰাই কৰিলোঁ এয়া আমাৰ চিকেন ৰেডি হৈ গ'ল বনি